ঘৰতে আজি লালমোহন বনালোঁ। কিহেৰে বনালোঁ, কেনেকৈ বনালোঁ দেখাই আছোঁ। ফাৰ্ষ্টে মোৰ লালমোহনকেইটা চাওক কেনেকুৱা হৈছে। আৰু সচৰাচৰতো আমি দোকানৰ পৰা কিনি অনা লালমোহনেই খাওঁ, কিন্তু এবাৰ হ'লেও ঘৰত বনাই খাবলৈ মন যায়। সেইবাবে আজি বনালোঁ আৰু এয়া ফালি দেখাইছোঁ। ভিতৰখিনি চাওকচোন। এয়া ঘৰতে বনোৱা লালমোহন লাগিলে 5টা একেলগে খাই দিয়ক, তেওঁ পেটৰ অপকাৰ নকৰে। কিন্তু বজাৰৰ পৰা অনা লালমোহন 2টা খালেও অপকাৰ কৰিব পাৰে, কিন্তু দেই কিছুমানেও নকৰিব পাৰে বাৰু। এতিয়া আহক বনোৱা আৰম্ভ কৰোঁ। ওচৰৰ দোকানখনৰ পৰা গাখীৰৰ পাউডাৰৰ পেকেট লৈ আহিলোঁ। ডাঙৰ পেকেট নোপোৱাৰ বাবে এনেকুৱা 10 টকীয়া পেকেট কেইটামান লৈ আহিছোঁ। প্ৰায় 6-7টামান পেকেট ব্যৱহাৰ কৰিম। এতিয়া কিছুমানে ভাবিব পাৰে এনেকুৱা 70 টকাৰ গাখীৰৰ পেকেট, আকৌ বাকী তেল চেলৰ ইমান খৰচ মেহনত কৰাতকৈচোন দোকানৰ পৰা কিনি আনি খোৱাই ভাল। সেইটোৱে মই কৈছোঁ, দোকানৰ পৰাতো কিনি আনি খোৱা যায়েই, কিন্তু ঘৰত এবাৰ বনাই খালে সেই সোৱাদটো বেলেগ লাগি যায়, ভাল লাগি যায় নহয় জানো, ঘৰতে বনোৱা বস্তু খাইছোঁ বুলি। তো গাখীৰৰ পাউডাৰ 1 কাপ জোখৰ কৰি লৈছোঁ, আৰু এই কাপটো হৈছে মোৰ কেকৰ মেজাৰমেণ্ট কৰা কাপ হয়, সেইটোৰে মই 1 কাপ জোখৰ কৰি লৈছোঁ। আৰু গাখীৰৰ পাউডাৰত এনেকুৱা মাজে মাজে অলপ টান টানকৈ কিছুমান হেৰি থাকে, সেইখিনি মই এনেকুৱাকৈ হাতেৰে মিহি কৰি লৈছোঁ। ময়দা অলপো ব্যৱহাৰ কৰিম সেই কাপটোৰেই। ইয়াৰে 1/4 কাপ মই ময়দা দিম, আৰু যিটো মই মেজাৰমেণ্ট কৰিছিলোঁ গাখীৰৰ পাউডাৰখিনি দিয়াৰ, সেইটোতেই মই মেজাৰ কৰিছোঁ। ইয়াতে 3টা লেয়াৰ থাকে দেখিছে নহয়, তাৰে সেই তলৰ লেয়াৰটোৰ সমানহে মই ময়দা ব্যৱহাৰ কৰিম। সেই তলৰ লেয়াৰটোৰ জোখ হৈছে 1/4 কাপ। মই ইয়াতে প্ৰনাউন্স কৰিছোঁ ময়দা বুলি, ঘৰততো ময়দা বুলিয়ে কৈ থকা শুনো, সেইকাৰণে ময়দা বুলিয়ে কৈছোঁ। কিছুমানক আকৌ মেদা বুলি কোৱা শুনো, ময়দা বুলিও কোৱা শুনো। সেইকাৰণে 2টাৰ ভিতৰত কোনটো কাৰেক্ট মোক কমেণ্ট কৰি জনাব, আৰু যদি ভুল কৰিছোঁ তেনেহ'লে ক্ষমা কৰিব। বেকিং ছ'ডা অলপমান ব্যৱহাৰ কৰিম, প্ৰায় ধৰি লওক 1/4 টিস্পুন। এয়া 1/4 টিস্পুন জোখৰ লৈ লৈছোঁ। এতিয়া ভালকৈ মিক্স কৰি ল'ম গোটেইখিনি। গোটেইখিনি মিক্স কৰি হোৱাৰ পাছত ঘি এচামুচ দিম। এয়া ঘি আমাৰ ঘৰতে বনোৱা ঘি হয়। এতিয়া আকৌ ফাইনেল বাৰৰ বাবে মিক্স কৰি ল'ব লাগিব ধুনীয়াকৈ, যাতে ঘিখিনি ধুনীয়াকৈ মিক্স হৈ যায়। এটা মুঠিত যদি পাছত বনাই ৰাখোঁ, তেনেহ'লে মুঠিত যাতে মিশ্ৰণখিনি ধৰি ৰাখে, তেনেকুৱা টাইপত বনাই ল'ব লাগিব। এয়া চাওক মিক্স কৰি হৈ গ'ল। এতিয়া এই মিশ্ৰণখিনিত গাখীৰ ব্যৱহাৰ কৰিম আৰু এটা ডো বনাই ল'ম। আৰু এই গাখীৰখিনি মই গৰম কৰা গাখীৰখিনি ঠাণ্ডা কৰি লৈছোঁ। অলপ অলপকৈ দি যাম আৰু এটা কোমল ডো এটা বনাই ল'ম। ইয়াত ডোটো বনাই হৈ গ'ল, আৰু ইয়াৰে একদম সৰু সৰু মিহি মিহি বলছ বনাই ল'ম। আপোনালোকে যদি বনায় তেনেহ'লে যিকোনো শ্বেপৰ বনাব পাৰে, এনেকুৱা দীঘলীয়া চিলিণ্ড্ৰিকেল টাইপো বনাব পাৰে বা ত্ৰিভুজ টাইপৰো বনাব পাৰে, কিন্তু আজি মই এনেকুৱা গোল গোলকৈ বনাম। এটা মই ভাজি চাইছিলোঁ, কাৰণ কিছুমান লালমোহন বনাবলৈ ভাজিব ধৰোঁতে ফাটি যায়গৈ, সেইকাৰণে এটা মই চাইছিলোঁ ফাটি যায় নেকি, কিন্তু নাই, ধুনীয়াকৈ হৈ গৈছে। আনফালে চেনিৰ চাটনিখন বনাবলৈ 2 কাপ চেনি আৰু 1 কাপ পানী ব্যৱহাৰ কৰিছোঁ, আৰু ধুনীয়াকৈ উতল আহিবলৈ দিম। আৰু ইফালে বহাই দিছোঁ কেৰাহী। ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ, আৰু লালমোহনৰ গোলকেইটা যি কৰি থৈ দিছিলোঁ ইয়াতে ভাজিম। ইলাচি অলপমান খুন্দনাত খুন্দি লৈছোঁ, আৰু এই উতলি থকা চাটনিখিনিত দি দিছোঁ। আৰু এতিয়া আমাৰ কনচিষ্টেঞ্চিখিনি কেনেকুৱা বনাব লাগে চিৰাপটোৰ, এয়া চাওক। অকণমান আঠা আঠা নিচিনা লাগিলেই বন্ধ কৰি থ'লেই হ'ল, আৰু ঢাকনখন দি থ'ব লাগিব। আৰু এইখন চাটনিখনত এনেকৈ টাৰ টাইপৰ নিচিনা হ'ব নালাগে, জাষ্ট অকণমান আঠা আঠা নিচিনা লাগিলেই বন্ধ কৰি ঢাকি থৈ দিলেই হৈ গ'ল। আৰু যিটো মই প্ৰথমে বনাই থৈ দিছিলোঁ সেইটো চাটনি ডুবাই থৈ দিছোঁ। এতিয়া লালমোহনৰ বাবে গোলকেইটা ভাজি ল'ম। গেছৰ ফ্লেমটো মই একদম ল' কৰি থৈ দিছোঁ। যেতিয়া তেল দিছিলোঁ তেতিয়া মিডিয়াম টু ল' আছিল, আৰু এই গোলকেইটা দিওঁতে একদম ল' কৰি থৈ দিছোঁ। হাই ফ্লেমত গোলাপ জামুন ভাজিলে ভিতৰখিনি একদম নিসিজে।
লালমোহনকেইটা দেখিব পাৰিছে একদম ৰঙচুৱা হৈ গৈছে। এতিয়া মই কাঢ়ি থ'ম, ইয়াতকৈ বেছি ভাজিলে ক'লা গোলাপ জামুন হৈ যাব, সেইকাৰণে এইখিনিতে মই নমাই থৈ দিছোঁ। এতিয়া ভাজি থোৱা লালমোহনখিনি চাচনিখিনিত দিম, আৰু যিটো মই প্ৰথমে দি থৈ দিছিলোঁ সেইটো দেখিব পাৰিছে অকণমান ফুলি গৈছে, আৰু এইকেইটাও দি থৈ দিম। প্ৰায় 3 ঘণ্টামান ঢাকি থৈ দিম, এনেকৈ কৰি চাচনিত ডুবাই থৈ দিম, আৰু এয়া আমাৰ লালমোহন খাবলৈ ৰেডি হৈ গ'ল। কেনেকুৱা লাগিল বাৰু আপোনালোকৰ মোৰ এই লালমোহনৰ ৰেচিপিটো কমেণ্ট কৰি জনাব।